আমি সাধারণ রাইজে মাথা বেয়া করো চিন্তা করো দুঃখিত হও কিন্তু আপনাদের জানে নে এই রাজনৈতিক নেতাবর হেতু লাগে বিজেপিরে হোক তেও লাগে কংগ্রেসরে হোক এডিফরে হোক জিন হোক তেও লোক সদায় যেতে একলগ হয় মিলাপ্রীতি থাকে তেও লোকৰ মাজত হেইবোৰ ভাব নাই তেও লোকে জানে যে জিটো মন্তব্য আপুনি আগবঢ়ালে হে মন্তব্যটো আপুনি জাস্ট পলিটিক্যাল এটা ইস্যু বনাবৰ কাৰণে আগবঢ়াইছে পার্সনালি নহয় আৰু হে মন্তব্যটো ওপৰৰ পৰা নিৰ্দেশ কৰা থাকে এই কথাটো রাজনৈতিক নেতাবৰে ভালকৈ জানে তেও লাগে আপোনাৰ কংগ্ৰেছৰে হোক লাগে বিজেপিৰে হোক লাগে এআইইউডিএফৰে হোক আজি কংগ্ৰেছৰ নেতা এজনে যদি কিবা এটা সাম্প্ৰদায়িক মন্তব্য আগবঢ়ায় কোনোবা এখন মিটিঙত সেই মন্তব্যটো ওপৰৰ পৰা কমান কৰা থাকে আৰু সেই কথাটো বিজেপি নেতাজনেও ভালকৈ জানে যে এই এজনে সাম্প্ৰদায়িক মন্তব্য আগবঢ়ালে কাৰ নিৰ্দেশত আগবঢ়ালে এতিয়া সেই কংগ্ৰেছৰ নেতাজনেও বা বিজেপিৰ অপজিট পাৰ্টিৰ যোনে নেতা আছে তেওঁ আপোনালোকৰ সাম্প্ৰদায়িক মন্তব্য আগবঢ়াব দুয়োজনৰ মাজত পুৰা পুৰা ফাইট চলি থাকে কিন্তু তেওঁলোকৰ মাজত এটা মিলাপ্ৰীতি থাকে আপোনালোকে জানেনে এই যে ৰাজনৈতিক নেতাবোৰ তেওঁলোকৰ মাজত সদায় মিলাপ্ৰীতি থাকে তেওঁলোকে যদি এজনে আনজনক দেখে খুব ভালদৰে মাত বোল কৰে তেওঁলোকে এজনে আনজনৰ লগত গোপনভাৱে কথা বাৰ্তা পাতে তেওঁলোকৰ মাজত ডিছকাশ্যন হয় যে আজি মই এইখন মিটিঙত তোমাৰ বিষয়ে বেয়াকৈ কওঁ তুমি বেয়া নাপাবা তেতিয়া তেওঁ কয় যে ময়ো আজি এইখন মিটিঙত তোমাৰ বিষয়ে বেয়াকৈ কওঁ বেয়া নাপাবা তেওঁলোকৰ এইটো মিলি ভগত থাকে কিন্তু আমাৰ মানুহে সাধাৰণ মানুহে ঢুকি নাপায় সাধাৰণ মানুহে এইবোৰ ভাবি ভাবি মাথাটো নষ্ট কৰি পেলায় আচৰিত মই বাৰ বাৰ প্ৰত্যেকটো ভিডিঅ'তে কওঁ যে এনেকুৱা ধৰণৰ মন্তব্য কোনোবা নেতাই আগবঢ়ালে কোনোবা মন্ত্ৰী আগবঢ়ালে আপোনালোকে সেইবোৰ মাইণ্ড নকৰিব আপোনাক মই এখন ফটো দেখুৱাই আছোঁ য'ত আপোনাৰ শিলাদিত্য আজমল আৰু আপোনাৰ শিলাদিত্য দেৱ একেলগে আপোনাৰ লগ লাগিছে একেলগে আপোনাৰ ফূৰ্তি কৰি আছে হা সেই ফটোখনৰ পৰা দেখ আপুনি নিজে আইডিয়া কৰিব পাৰিব যে তেওঁলোকৰ মাজত কিমান মিল আজি যদি শিলাদিত্যদেৱে আপোনাৰ এআইডিএফ বেয়া পালেহেঁতেন তেতিয়া শিলাদিত্য আজমলৰ লগত এনেকুৱা ধৰণৰ বিহেভ নকৰিলেহেঁতেন বা শিলাদিত্য আজমলে যদি শিলাদিত্যদেৱক বেয়া পালেহেঁতেন তেনে এনেকুৱা ধৰণৰ বিহেভ নকৰিলেহেঁতেন ফটোখনৰ পৰাই আপোনালোকে বুজিব পাৰিব যে কিমান মিল সিহঁতৰ মাজত ইণ্টাৰনেলি কিমান মিল কিন্তু আমি সাধাৰণ ৰাইজে এইবোৰ ভাবি সেই মাথা নষ্ট কৰি পেলাওঁ বাৰ বাৰ মই কওঁ যে আপোনালোকে পলিটিক্স ইনভল্ভ নহ'ব সদায় নিজৰ কাম কৰি থাকোঁ আপোনালোকে তথাপি আপোনালোকে বুজি নাপায় কথাবোৰ আপোনালোকে বুজিবলৈ চেষ্টা কৰিব যে মই কি কাৰণত আপোনালোকক কথাবোৰ বুজাওঁ কাৰণ মোৰ ইয়াৰ ক্ষেত্ৰত এক্সপিৰিয়েঞ্চ আছে দুনিয়াখন ঘূৰি ফুৰিছোঁ বিভিন্ন ধৰণৰ মানুহৰ লগত কথা পাতিছোঁ ডেইলি আপোনাৰ বেলেগ বেলেগ কাণ্ট্ৰিৰ মানুহৰ লগত কথা পাতোঁ মোৰ এটা এক্সপিৰিয়েঞ্চ আছে সেইকাৰণেহে প্ৰত্যেকটো ক্ষেত্ৰত প্ৰত্যেকটো ভিডিঅ'ত আপোনালোকক মই কিবা এটা ভাল এডভাইচ দিওঁ কাৰণ মই সেইবিলাক ভিডিঅ'ৰ ওপৰত এক্সপিৰিয়েঞ্চ আছে এইবিলাক কথাৰ ওপৰত এক্সপিৰিয়েঞ্চ আছে ষ্টাডি কৰোঁ ৰিচাৰ্চ কৰোঁ মই এনে আপোনালোকক সব কথা নকওঁ মই সেইকাৰণে কওঁ মই ভিডিঅ'বিলাক চাব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়া বহুত কথা শিকিব পাৰিব আপুনি মাইণ্ডটো ডেভেলপ হ'ব আপোনালোকৰ ঠিক আছে জয় অসম।